নমস্কাৰ আপোনালোকে চাই আছে এনিভাৰত 24 লৈ আহিছে এক গুৰুত্বপূৰ্ণ বাতৰি ৰাজ্যৰ অৰ্থনীতিত গুৰুতৰ প্ৰভাৱ থকা ৰাজ্যৰ অৰ্থনীতিৰ গুৰুতৰ প্ৰভাৱ পেলোৱা খাৰুৱা তেলৰ উৎপাদন ক্ৰমাত কমি আহিছে আৰু এক প্ৰকাৰ খাৰুৱা তেলৰ নাটনিয়ে দেখা দিছে ৰাজ্যজুৰি ভৱিষ্যতে অনাগত সময়ত অধিক সংকটৰ দিশে যাব বুলি ইতিমধ্যে বাতৰি প্ৰকাশ পাইছে আৰু অসমৰ অৰ্থনীতিত গুৰুতৰ প্ৰভাৱ থকা অবদান থকা এই খাৰুৱা তেলৰ যি উৎপাদন সেই উৎপাদন কমি অহাৰ বাতৰি প্ৰকাশ পাইছে যাৰ ফলস্বৰূপে দেখিবলৈ পোৱা গৈছে বিগত সময়ত কেৱলমাত্ৰ এটা বছৰৰ ভিতৰতেই অসমে লাভ কৰি অহা ৰয়েলটি প্ৰায় 1000 কোটি টকা কমি যোৱা পৰিলক্ষিত হৈছে আৰু বিগত 10 বছৰত বহু হাজাৰ টন খাৰুৱা তেলৰ উৎপাদন হ্ৰাস পোৱা পৰিলক্ষিত হৈছে যাৰ ফলস্বৰূপে এক প্ৰকাৰ অসমৰ অৰ্থনীতিত গুৰুতৰ প্ৰভাৱ থকা এই খাৰুৱা তেলৰ উৎপাদন কমি অহাৰ ফলস্বৰূপে ৰাজ্যৰ অৰ্থনীতিত যে গুৰুতৰ প্ৰভাৱ পৰিব সেয়া স্পষ্ট হৈ পৰিছে আৰু অনাগত সময়তো এই খবৰে এই খাৰুৱা তেলৰ উৎপাদন কমি অহাৰ বাতৰিয়ে যে প্ৰভাৱ পেলাব সেয়া স্পষ্ট হৈ পৰিছে আজিৰ দিনটো দৈনিক জনভূমি কাকতৰ প্ৰথম পৃষ্ঠাত প্ৰকাশ পোৱা এটা মুখ্য প্ৰতিবেদন খাৰুৱা তেলৰ যে নাটনি হৈ আছে সেই প্ৰতিবেদনৰ ভিত্তিত আপোনালোকক বিতং খবৰ জনাবলৈ চেষ্টা কৰিম ক্ৰমাৎ কমি আহিছে অসমৰ ভূগৰ্ভত থকা খাৰুৱা তেলৰ ভাণ্ডাৰ যাৰ লগে লগে অহনি সংকেত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ অৰ্থনীতিৰ ক্ষেত্ৰত কিয়নো খাৰুৱা তেলে ৰাজ্যৰ অৰ্থনীতিত বিশেষ অৱদান অৰিহণা যোগাই আহিছে বিগত সময়ৰ পৰা আৰু ৰাজ্যৰ অৰ্থনীতিত বিশেষ অৰিহণা যোগোৱা খাৰুৱা তেলৰ উৎপাদন কমি অহাৰ ফলত অৰ্থনীতিত যে বিৰূপ প্ৰভাৱ পৰিব অনাগত সময়ত সেয়া স্পষ্ট হৈ পৰিছে যাৰ ফলস্বৰূপে গুৰুত্বপূৰ্ণভাৱে সবিশেষ খবৰ জনাবলৈ চেষ্টা কৰি আছোঁ দেখিবলৈ পোৱা গৈছে যে ৰয়েলটি লাভ কৰি আছিল অসমে খাৰুৱা তেলৰ পৰা সেই ৰয়েলটি প্ৰায় এবছৰতেই প্ৰায় 1000 কোটিৰ ওচৰাওচৰিকৈ কমি যোৱা পৰিলক্ষিত হৈছে গুৰুত্বপূৰ্ণভাৱে 2019-20 বৰ্ষত অসমে ৰয়েলটি পাইছিল 2,326.45 কোটি টকা কিন্তু 2020-21 বৰ্ষত অৰ্থাৎ এবছৰৰ ব্যৱধানত দেখিবলৈ পোৱা গৈছে এই পৰিমাণ কমি হৈছেগৈ 1,337.38 কোটি টকা অৰ্থাৎ 2019-20 বৰ্ষৰ 2,326.45 কোটি টকা হ্ৰাস পাই গৈ 2020-21 বৰ্ষত হয় 1,337.38 কোটি টকা যাৰ লগে লগে দেখিবলৈ পোৱা গৈছে 2000 ৰাজ্য যে খাৰুৱা তেলৰ নাটনি হৈছে সেয়া এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে 2011-12 বৰ্ষৰ তুলনাত 2022-23 বৰ্ষত অৰ্থাৎ 10 বছৰৰ ব্যৱধানত উৎপাদন কমি গৈছে 1,905 মেট্ৰিক টন আৰু দৈনিক জনভূমি কাকতৰ প্ৰতিবেদনৰ ভিত্তিত যদি সবিশেষ তথ্য আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ তেতিয়া দেখিবলৈ পোৱা যায় যে 2017-18 বিত্তীয় বৰ্ষত অসমত উৎপাদিত খাৰুৱা তেলৰ পৰিমাণ আছিল 4,345 মেট্ৰিক টন আৰু তাৰ বিপৰীতে 2022-23 বিত্তীয় বৰ্ষত ৰাজ্যখনত উৎপাদন হৈছে মাত্ৰ 3,120 মেট্ৰিক টন খাৰুৱা তেল অথচ অসমত 2011-12 বিত্তীয় বৰ্ষত 5,025 মেট্ৰিক টন খাৰুৱা তেলৰ উৎপাদন হৈছিল কিন্তু মন কৰিবলগীয়া কথা যে 2018-19 বিত্তীয় বৰ্ষত অসমত 4,310 মেট্ৰিক টন আৰু 2019-20 বিত্তীয় বৰ্ষত 4,090 মেট্ৰিক টন 2020-21 বিত্তীয় বৰ্ষত 3,900 মেট্ৰিক টন আৰু 2021-22 বিত্তীয় বৰ্ষত 3,990 মেট্ৰিক টন খাৰুৱা তেল অসমত উৎপাদন হয় কিন্তু তাৰ বিপৰীতে 2022-23 বিত্তীয় বৰ্ষত সকলোকে উদ্বিগ্ন কৰি ৰাজ্যখনত উৎপাদন হৈছে কেৱলমাত্ৰ 3,120 মেট্ৰিক টন খাৰুৱা তেল অৰ্থাৎ ধাৰাবাহিকভাৱে অসমত খাৰুৱা তেলৰ উৎপাদন হ্ৰাস পাবলৈ আৰম্ভ কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰেই খাৰুৱা তেলৰ উৎপাদন হ্ৰাস পোৱাৰ লগে লগে ৰাজ্যখনে তেলৰ বাবে প্ৰতি বছৰে লাভ কৰি অহা যি ৰয়েলটি আছে সেই ৰয়েলটিৰ পৰিমাণো কমি যোৱা পৰিলক্ষিত হৈছে আৰু সেই সবিশেষ তথ্যলৈ যদি চোৱা হয় তেতিয়াহ'লে 2019-20 বিত্তীয় বৰ্ষৰ পৰা আৰম্ভ কৰি 2022-23 বিত্তীয় বৰ্ষলৈকে অসমে খাৰুৱা তেলৰ পৰা লাভ কৰা ধনৰ পৰিমাণ হৈছে 9,291.17 কোটি টকা আৰু তথ্য অনুসৰি 2018-19 বিত্তীয় বৰ্ষত খাৰুৱা তেলৰ ৰয়েলটি হিচাপে অসমে লাভ কৰিছিল 2,326.45 কোটি টকা 2019-20 বিত্তীয় বৰ্ষত 2,069.95 কোটি টকা লাভ কৰিছিল আৰু তাৰ পাছত 2020-21 বিত্তীয় বৰ্ষত লাভ কৰা ধনৰ পৰিমাণ হৈছে মাত্ৰ 1,337.38 কোটি টকা আৰু গুৰুত্বপূৰ্ণভাৱে যাৰ লগে লগে অসনি সংকেত নামি আহিছে ৰাজ্যৰ অৰ্থনীতিৰ বাবে কিয়নো এই প্ৰতিবেদনত স্পষ্ট হৈ পৰিছে প্ৰতিবেদনত প্ৰকাশ পোৱা তথ্যই স্পষ্ট কৰি দিছে যে ৰাজ্যত খাৰুৱা তেলৰ তীব্ৰ নাটনি হ'বলৈ গৈ আছে অনাগত সময়ত খাৰুৱা তেলৰ তীব্ৰ সংকটত ভুগিব সমগ্ৰ অসম যি
কথাই বিরূপ প্রভাব পেলাব অসমৰ অর্থনীতিত, কিয়নো কেবলমাত্র এবছৰৰ ভিতৰতেই 1000 কোটি রয়্যালটি কমি গৈছে অসমত খাৰুৱা তেলৰ পৰা লাভ কৰা যি রয়্যালটি। আর গুরুত্বপূর্ণভাবে 10 বছৰত 1905,000 মেট্রিক টন খাৰুৱা তেলৰ উৎপাদন কমি যোৱা কথাই অখনি সংকেত কঢ়িয়াই আনিছে সমগ্র ৰাজ্যৰ বাবে। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰী